কিমান কৰে? আমি কেছ দিছোঁ, বহুত দিন হৈ গ'ল। কিমান টকা মাটি বাৰী কেছ দিছোঁ? কিমান টকা? এতিয়া আই চি কৈছে বহুত টকা লাগিব। চব কেছতে আই চিয়ে পইচা বিচাৰে নি? হ্যাঁ, পইচা বিচাৰে। আৰু এটা দিছে। আপোনাৰ কি কেছ আছে থানাত? এই মাটি বাৰী কেছ দিছোঁ। কেছ দিছোঁ 6 মাহৰ ওপৰত হৈছে। এজাহাৰ দিছিলে? এজাহাৰ না, কেছ নগাঁৱৰ পৰা আনিছোঁ। আপুনি দিছে এজাহাৰ কাৰিব পইচা বিচাৰে? কিমান বিচাৰিছে? সিহঁতে বিচাৰিছে, সিহঁতক বিচাৰিছে, আমাক কৈ আছে পইচা লাগিব। এই তাৰপিছত কামটো কৰি দিম, এতিয়া নহ'ব। সিহঁত চাৰ্জশ্বীট নিদিয়ে পইচাৰ কাৰণে, আমাক ঘূৰাই আছে।